এই পূজা মহোৎসৱৰ এটাই তাৎপৰ্য যে আমি জনসাধাৰণৰ মাজত ঐক্য শান্তি সম্প্ৰীতি বজাই ৰখাৰ কাৰণে এই পূজা মহোৎসৱ আয়োজন কৰা হৈছে। যদিও আগতে আমি পূজা বুলি ক'লে এটা বৈদিক ধৰ্ম লৈয়ে কোৱা হয়, পূজা এটা নতুন আধুনিক ৰূপ লৈছে যে আমাৰ মাজত যদি মিলা প্ৰীতি বিৰাজ হয় তাৰ কাৰণে আমি ইয়াতে সন্নিৱিষ্ট কৰাইছোঁ। 1926 চনত এই পূজা মহোৎসৱ আয়োজন হৈছিল বৰ্তমানৰ হাতভাঙা সত্ৰ, আৰু তেতিয়া সেই ঠাইখিনিৰ নাম ৰাজাবালা বুলি কৈছিল। 1926 চনত ললিত গাঁওবুঢ়া পণ্ডিতৰাম মেধি আদি বিশিষ্ট ব্যক্তিসকলৰ নেতৃত্বত এই মহোৎসৱ এই পূজা গঢ় লৈছিল। আৰু তেতিয়া পোনপ্ৰথমতে আমাৰ ঘট পূজা আৰম্ভ হৈছিল। তেতিয়া জয়দেৱ শৰ্মা বুলি এগৰাকী পুৰোহিত আছিল, তেখেতে নিজে প্ৰতিমা বনাই দ্বিতীয় বছৰত নিজে প্ৰতিমা বনাই প্ৰতিমা স্থাপন কৰি পূজা কৰিছিল। আৰু আচলতে যিখিনি বয়সস্থ মানুহ যিখিনি মানে মাটিত বহিব নোৱাৰে তেওঁলোকৰ কাৰণে অলপ বিশেষ সুবিধা থাকে, বাকী আমাৰ সৰ্বস্তৰৰ মানুহৰ কাৰণে তেওঁলোকক ক'ব নালাগে। তেওঁলোকে আচলতে শান্তিজন লোৱা হোৱাৰ পিছতেই তেওঁলোকে ओम नमः ब्रह्मणाय देवोत्तमाय जगद्गीताय कृष्णाय गोविन्दाय नमः नमः। आज सकलोरे महामारी जगतमातार चरण देवाय भूतक तर्पण करा से जत्ती से जत्न जनम करा से या तुमा कथा रखा परे यह पर स्पर्शना करा कर अपय मंगल बिंदु सकल विधि या करे भक्त बिंदर मनोर अभिष्ट हित तुमरे बाला परिगत विद्यावन तो करे आदित्य जनम ग्रह उपग्रह सर्वरिष्ठ रूप निवारण करे महामारी जगत जने उपरण न होई भगवान लेखे कहो एक बार महामारी जगत जने खोरे हरिबोल हरिबोल हरिबोल।